আমাৰ বৰাকত নৈৰিতা জয় শুক্ল বৈদ্য। সুস্মিতা দেৱৰ টি এম চি গমনৰ পিছত নৈৰিতাক লৈ এতিয়া তৎপৰ কংগ্ৰেছ। 2021ৰ 17 আগষ্টত কংগ্ৰেছত যোগ দিয়া নৈৰিতাই এইবেলি শিলচৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। ইয়াৰ বাবে ৰাজীৱ ভৱনত ইতিমধ্যে নৈৰিতাই দাখিল কৰিছে 1,00,000 টকাসহ আবেদন পত্ৰ। করিমগঞ্জ সমষ্টিৰ পৰা তিনিবাৰ লোকসভালৈ জয়ী হৈ যোৱা জ্যেষ্ঠ কংগ্ৰেছী তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ললিত মোহন শুক্লবৈদ্যৰ নাতিনী নৈৰিতা জয় শুক্লবৈদ্য। নতুন দিল্লীৰ ৰামজাস কলেজৰ কলা শাখাৰ স্নাতক। অধ্যয়নৰত অৱস্থাত নৈৰিতা আছিল ৰামজাস কলেজৰ ছাত্ৰ সমাজৰ সাধাৰণ সম্পাদক। কংগ্ৰেছ পৰিয়ালৰ সদস্যা নৈৰিতাক লৈ এতিয়া অসম প্ৰদেশ কংগ্ৰেছ বিশেষভাৱে তৎপৰ। যিকোনো প্ৰকাৰে নৈৰিতাক শিলচৰ সমষ্টিৰ পৰা জয়ী কৰাই বাকপটু নৈৰিতাক লোকসভাৰ মজিয়ালৈ প্ৰেৰণ কৰাৰ বাবে বদ্ধপৰিকৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। ইপিনে কংগ্ৰেছৰ পৰা টিকট বিচাৰি আবেদন পত্ৰ জমা দি এতিয়া শিলচৰত ব্যস্ত নৈৰিতা জয় শুক্লবৈদ্য। বিজু কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম। এইবাৰ বৰাকত নৈৰিতা জয় শুক্লবৈদ্য। সুস্মিতা দেৱৰ টি এম চি গমনৰ পিছত নৈৰিতাক লৈ এতিয়া তৎপৰ কংগ্ৰেছ। 2021ৰ 17 আগষ্টত কংগ্ৰেছত যোগ দিয়া নৈৰিতাই এইবেলি শিলচৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব। ইয়াৰ বাবে ৰাজীৱ ভৱনত ইতিমধ্যে নৈৰিতাই দাখিল কৰিছে 1,00,000 টকাসহ আবেদন পত্ৰ। করিমগঞ্জ সমষ্টিৰ পৰা তিনিবাৰ লোকসভালৈ জয়ী হৈ যোৱা জ্যেষ্ঠ কংগ্ৰেছী তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ললিত মোহন শুক্লবৈদ্যৰ নাতিনী নৈৰিতা জয় শুক্লবৈদ্য। নতুন দিল্লীৰ ৰামজাস কলেজৰ কলা শাখাৰ স্নাতক। অধ্যয়নৰত অৱস্থাত নৈৰিতা আছিল ৰামজাস কলেজৰ ছাত্ৰ সমাজৰ সাধাৰণ সম্পাদক। কংগ্ৰেছ পৰিয়ালৰ সদস্যা নৈৰিতাক লৈ এতিয়া অসম প্ৰদেশ কংগ্ৰেছ বিশেষভাৱে তৎপৰ। যিকোনো প্ৰকাৰে নৈৰিতাক শিলচৰ সমষ্টিৰ পৰা জয়ী কৰাই বাকপটু নৈৰিতাক লোকসভাৰ মজিয়ালৈ প্ৰেৰণ কৰাৰ বাবে বদ্ধপৰিকৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। ইপিনে কংগ্ৰেছৰ পৰা টিকট বিচাৰি আবেদন পত্ৰ জমা দি এতিয়া শিলচৰত ব্যস্ত নৈৰিতা জয় শুক্লবৈদ্য। বিজু কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম।